তো চ্যালেঞ্জৰ বাবে মানে এই কামটো কৰিব লগা হৈছে নহলে এতিয়া 9টা বাজি আছে মই টুপনি মারিলো হয় ভাত চাত খাই কেনা হাই হ্যালো গাইস মানে মোৰ অসমবাসী ৰাইজ মোৰ নাম সুমন্ত আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চ্যানেল এছএন ব্লগছ তো গাইস এছএন ব্লগৰ অন্য এটা ভিডিঅ' লৈ আপোনালোকে সকলোকে স্বাগতম দিনটো টাইমে নাপাওঁ ভাই ইমানে বেছি বিজি ইমানে বেছি বিজি মানে কি ক'ম আৰু ৰাতি মানে দিনত বেছি গৰম সেইকাৰণে শুই থাকোঁ গোটেই দিন দিন ৰাতি 24 ঘণ্টা আৰু আজি 24 ঘণ্টাৰ ভিতৰত 12 ঘণ্টা তাইছোঁ কাম কৰিবলৈ হয়তো আপোনালোকে থাম্বনেলখন চাই বহুত বেছিকৈ গম পালে আৰু ব্লগটো চাব ভিডিঅ'টো চাব অলপ ভালকৈ তো পূৰা মানে একদম ফাটাফাটি গম পাব আৰু হেল্ল' গাইজ গুড নাইট এতিয়া ক'ত আছোঁ মই নিজেও নাজানো জংঘলৰ মাজত ইপিনে চাব পাৰে চাৰিওপিনে খালি জংঘল আৰু জংঘল অলপ আহিব লগা হ'ল মই আগাই ঢুকি আকৌ তো গাইজ ফাইনেলি গাইজ ইপিনে চাব পাৰে চাৰিওপিনে জংঘল আৰু জংঘল ভূত বিচাৰি পাইছোঁ ভূত এইটো এটা পাইছোঁ তাৰপিছত এইটো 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 এটা পাইছোঁ এইটো এটা পাইছোঁ দিব লাগিব ইপিনে দাও পালোঁ এইটো কাটিম আৰু এইবিলাক কি কৰি আছে মছলা বেচিব নেকি কিমান একটা এতিয়া এইটো কাটিব লাগিব এনেকা এনেকা কাটিব লাগিব দেখিছেনে আৰু এটা আছে চাবৰে আৰু লাগিব ৰ মই আৰু কেইটামান বিচাৰি তো বিচাৰি বিচাৰি আৰু এটা পালোঁ মানে আমি মানুহ কেইজনমান বেছি আছোঁ তো আজি ৰাতি থাকিবলৈ পথাৰত থাকিবলৈ তো তাৰ কাৰণে এইবিলাক জৰুৰী হয় হঠাৎ কৰিব পৰা অজগৰ এটা যদি ওলায় আৰু যদি মাথা নাইকিয়া ভূত এটা যদি ওলায় বুকুত চকু ফাইনেলি হৈ গ'ল 10-12টামান বিচাৰি পালোঁ হৈ গ'ল এতিয়া বলক পথাৰত তো চ্যালেঞ্জৰ বাবে মানে এই কামটো কৰিব লগা হৈছে নহ'লে এতিয়া 9টা বাজি আছে মই টোপনি মাৰিলোঁ হয় ভাত চাত খাই কেনা কিন্তু সঁচা কথা ভাতো খোৱা নাই চামগুৰি গৈছিলোঁ গৈ কিনা ঘুগনি আৰু পকৰি খাই আহিছোঁ চিউ খাই কিনা বান্ধি লওঁ নহ'লে কষ্ট গাইছ কামৰ পৰা কষ্টই দেখোন বেছি হৈ গ'ল তো গাই বাই বাই যাওঁগৈ এইটো কি বে জাম্বুৰা মাকা মোৰ মাথাতে লাগি গৈছিলে বে আজি গম পাইছে না আমি ক'ত গৈ আছোঁ ক'ত গৈ আছোঁ আমি লাইফত আছে তেওঁ লাইফত আছে চাব পাৰে লাইফত লিলিমাই কৰি আছে গাইজ তেওঁলোক তেওঁলোক পুৰা চমৎকাৰ হৈ গ'ল মানে আমি ক'ত গৈ আছোঁ কিন্তু নাজানে কৈ দি আছোঁ আমি ক'ত গৈছোঁ জানানে কি কয় এইটো খটিয়া গলি এটা এটা মুঠা কিমান এটা 10 টকাকৈ দিম মই মালিকৰ কাৰণে আমাৰ এই অৱস্থা আৰু আজি ৰাতিটো গমে পাইছে কি হ'ব তো এইপিনে ইয়াত বহি থাকিবলৈ আহিছে নেকি ফাইনেলি আমি পথাৰত যাবলৈ পুৰা ৰেডি হৈ গ'লো আৰু আমাৰ চাব পাৰে চেণ্ডেল চপ্পল চপ্পল সকলো খুলি ল'লো আমি চেণ্ডেল আৰু এইটো থৈ দিওঁ আৰু থোৱাৰ পিছত আমি যাই আছোঁ তো আজি ৰাতি পুৰা ধামাকা আৰু ধামাকা লাইফৰ প্ৰথমবাৰ এনেকুৱা ব্লগ হ'ব এনেকুৱা ভিডিঅ' হ'ব তো চাই থাকিব খুবেই এনজয় হ'ব আৰু আজি ৰাতি মানে কেইটা সময় ঘৰত যাম একো নাজানো যে টাইমটো বাজি আছে তোমাৰ এইপিনে চাব পাৰে 9:10 হৈ আছে আৰু এতিয়া গৈ কিনে লাগিম উঠাবলৈ আৰু কেইটা সময় শেষ কৰিম একো নাজানো তো লেটছ গ' পুৰা আলি চালিত মানে খোজকাঢ়ি আছোঁ আমি এনেকুৱা আৰু পুৰা পানী পুৰা পানী পানী ৰাস্তাকেইটা একদমবাৰে ইমানে আৰু পানী চাওক এইবিলাক চব পানী চাওক এইবিলাক চব পানী মানে আমি বিজি থকা মানুহ ন দিনত টাইম নাপাওঁ কিন্তু ৰাতি আহিছোঁ আৰু ৰাতি ব্লগ বনোৱাৰ কাৰণে বহুতে কমেণ্ট কৰিব পাৰে উল্টা পুল্টা তো যি কি নহওক কমেণ্ট কৰিব আৰু যি উল্টা পুল্টা যি কি নহওক ন আমাৰ নিচিনা কোনে কোনে এনেকৈ ৰাতি গৈছিলে খটিয়া তুলিব ক'ব গাই এইবিলাক আৰু ওচৰে পাছৰে যিমানখিনি মানুহ আছে ন এইবিলাক কব এইটো পাগল হৈ গ'ল এছ এন ব্লগ পাগল হৈ গ'ল সুমন্ত পাগল হৈ গ'ল কিয় বাত হে ব্লগটো বহুত ইণ্টাৰেষ্টিং আৰু বহুত ফানি হ'ব কাৰণ আজি 24 ঘণ্টা চেলেঞ্জিং হ'ব 24 ঘণ্টা নহয় 12 ঘণ্টা চেলেঞ্জিং হ'ব তো ভাই বতাহ ইমান ধুনীয়া মজাৰ মোৰ লাইফত প্ৰথমবাৰ মই আহিছোঁ ৰাতি খটিয়া উঠাব দিনতো খটিয়া উঠাব নাহোঁ ভাই আজি ৰাতি উঠাইছোঁ তো বহুত মজা হ'ব চাই থাকিব আৰু ষ্টাৰ্ট কৰোঁ খটিয়া তোলা তো গাই সিপিনে চাব পাৰে খটিয়া ভাই খটিয়া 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 চাব পাৰে একদমবাৰে তেওঁলোকে আৰম্ভ কৰিলে এইপিনে চাব পাৰে অ' যাত্ৰা নেকি নাকি অ' ভাই আৰু এইপিনে চাব পাৰে বিশ্বৰ জনপ্ৰিয় ইলেক্ট্ৰিচিয়ান কণী লোক
कहां से आते इलेक्ट्रिशियन पूरा गरम आ दिए वो आस्ते आस्ते ओए फोरी भांगी जा परे भाई फोरी भांगी जा गाइस एकदम बारे 5 केजी बुगा उठे साहब आया एने का जदी खटिया तुली माइकी दिया पातिबो लगा होय बाकी किटा इतिहास लास्ट टाइम रे साहब परे गाइस बाल होय गुसु बा मान जले মালিকে কইছে বুকান উঠে 5 কেজি বুকা উঠে সব দাদা উঠাইছে আর ওইখানে সাবো পারে ও মজা লাগিছে না মজা বহুত মজা আ মই তো আহার কথাই না আছে ও তাইছে কিও মানে কয় না কাম করা মানে দিনত কাম করে রাতি না করে না করে আর রাতি না করা মানে কাম করে এই কত গলি ও তো গাই কেন লাগিছে কাম করি একদম বড়িয়া কিছু আছে চেরে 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 তো আর মুর ইবনে চাও পারে মই আধা উঠাই কেনা ভিডিও করি আছো ইবনে চাও পারে উসমান হ্যাঁ কোত গরই মাছ কোত গরই মাছ কোত তো গাইস একদম পারে ভূত হই গলো চাও পারে মা কামি তিনজন মানু আছিল পুরা খালি কৰি দিছো যদি আপোনালোক লাগে না ফটো উঠা বলে কব আমাক আমি আছো না আর টোল ফ্রি নম্বরটো তলত দিয়া আহি আছে স্ক্রিনত আহি আছে আপোনাক ফোন করিব এইটো নম্বৰত আমি আমাক পাই যাব আৰু ভাই সেন কিছু জ্যাদা নি হগে আমাৰ একদম বাৰে পুৰা খালি কৰি দিছো একদম বাৰে পুৰা খালি কৰি দিছো তো মোৰ লগত কোন কোন আছে তেওঁলোকক মই দৰ্শন কৰোৱা নাই ইটো ইটো এছেন টো অকলে নাহিব ইমান ভয় পাবিলা সো গাই এই যাও পাৰে বুকা তার অৱস্থা কি হৈছে যাও বুকা কি হৈছে অৱস্থা যা আৰু ইবনে যাও পাৰে বুকা লাগালে নেকি বুকা লাগাই ৰাতি ৰাতি দুবাৰ ৰাতি এটা কথা আছা মাটিৰ মালিক আৰু আমাৰ দেশৰ জনপ্ৰিয় ইলেক্ট্ৰিচিয়ান আগত গৈছে তো মানে তোর গার্লফ্রেন্ড লগত অলপ চ্যাটিং করি আছে গুলাবি আখি তার ভরিটো পুরো নাচি আছে তো তার প্যান্টটো খুলি গৈ আছে সব আর গাইস ফাইনালি আমার ফটো আছে উঠা হৈ গল আর সব বুকাত একদম বারে লুতুর বুতুর সিধা কে আছে সিধা কে যাব লাগিব মা কসম খটিয়া তুলি একদম বারে বেলেক মজা লাগিল লাইফের প্রথমবার রাতি আইছো খটিয়া তুলি বলে আর টাইমটো বাজি আছে 11টা মানে আমি 9টা সময় আইছিল পুরা 2 ঘন্টা খটিয়া তুলিছো মিনিমাম 100 উঠাইছো আর 4 জনে 400 দেখিছে কিমান পাওয়ারফুল হয় আমি আর এইপিনে সাবরে পুরা পানি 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 তো চাও একদমবারে আমার পিনে খেতে লাগি গল গাইস আপনার মানে খেতে লাগিছে নাকি কমেন্ট করক এই দিনটো পুরা মূর পুরা মনত থাকি ব্যবস্থা কইছো এই ভিডিও যদি মূর ভিউজও না মানে এই ভিডিওটো মই কেদিনমান পিছত চালো মানে অলপ মানে শান্তি লাগিব আর ন তো মা কসম ইয়ার পুরা মরি দেখা আছে আর যেহেতু মানে এই বছরের প্রথমটো মানে প্রথম আইছো খটিয়া তুলিবলে ন পুরা ভরির বিষে আছে আর রাত কালি উঠিব পারিম না নারিম বা এই বহুত পিছর কথা আর আপনাদের ফালতু ব্লগ চাই কেনকা লাগিছে কমেন্ট করবেন।